বিৰতিৰ পিছত পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছোঁ লখিমপুৰত, লখিমপুৰৰ ত্যাগক্ষেত্ৰত ৰণসিংহা অনুষ্ঠান, ৰাইজৰ বক্তব্য লৈছোঁ, ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ বক্তব্য লৈছোঁ। আৰু বিৰতিৰ পিছত পুনৰ এবাৰ মই প্ৰশ্ন লৈ আগবাঢ়িছোঁ ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ ওচৰলৈ। আপুনি কোন সংগঠনৰ প্ৰতিনিধি? মই ডমিচিং ছাত্ৰ সন্থাৰ পৰা পাইছোঁ। মই গাঁৱৰ ল'ৰা, তো মই আমি গয়া অঞ্চলৰ ল'ৰা হিচাপে এটা কথা কওঁ, স্বাধীনোত্তৰ কালৰ পৰা মিচিং জনগোষ্ঠীটো কেৱল মাত্ৰ বিভিন্ন ধৰণৰ ৰাজনৈতিক দলবিলাকে ভোট বেংকৰ ৰাজনীতি হিচাপে ব্যৱহাৰ কৰি আহিছে। আৰু সেইকাৰণে কৈছোঁ, ধন্যবাদ জনাম, জাতীয় স্বাৰ্থত মোৰ অঞ্চলৰ কাম কৰিছে তেতিয়া মই ধন্যবাদ জনাম, বেয়া কাম কৰিছে বিৰোধিতা কৰিম, সেই কথা স্পষ্ট। মিচিং ৰাইজ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰখনৰ ওপৰত মিচিং ৰাইজৰ আস্থা বিশ্বাস আছে। মিচিং জাতিটোক প্ৰতিনিধিত্ব কৰা যিজন আমাৰ ডক্টৰ ৰণোজ পেগুৰ ওপৰত আস্থা বিশ্বাস আছে, সেইকাৰণে আছে। আমাৰ স্বাধীনোত্তৰ কালৰ পৰা আমাৰ অঞ্চলত আমি উন্নয়ন দেখা নাই, ঠেকেৰাগুৰিৰ পৰা গুণাহাটীলৈ এতিয়া পকীপথ হ'ল, আপোনাৰ ভেবেজীয়া চাৰিআলিৰ পৰা গুণাহাটী, নামনি গুণাহাটী পূব তেল আহি লুইত খাবলৈ পকীপথ হৈ আছে। আৰু এটা কথা ঠিক, মিচিং জনগোষ্ঠীটোৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে বৰ্তমান সময়ত মাতৃভাষা পঢ়িবলৈ পাব। সেই আমি 1984ৰ পৰা মাতৃ শিক্ষাৰ মাধ্যম কৰিব লাগে বুলি আন্দোলন কৰি আছোঁ। বৰ্তমান সময়ত আমি চৰকাৰখনৰ লগত পক্ষপাতি কৰি, চৰকাৰখনৰ লগত আলোচনা বিলোচনা কৰাৰ পিছত কিন্তু কণ কণ ছাত্ৰ ছাত্ৰীসকলে বৰ্তমান সময়ত এই অহা ছেশ্যনটোত মিচিং ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ মাধ্যম হিচাপে মিচিং ভাষাক পঢ়িবলৈ পাব। আৰু তেনেকৈ আমি আমাৰ অঞ্চলত ধৰক গুণাহাটীৰ দলং হৈছে, চেলেক গুণাগুৰিৰ দলং হৈছে, এইবোৰ অপৰিকল্পনীয়। আৰু শিঙৰা নদীক খুব বিজ্ঞানসন্মতভাৱে ৰক্ষণাবেক্ষণ দিবৰ কাৰণে মথাউৰি বনাইছে, তাত কিন্তু এটা সময়ত কংগ্ৰেছৰ নামত, এই আমাৰ কংগ্ৰেছৰ প্ৰতিনিধি আছিল নাও বৈচাৰে এজন, তেওঁলোকে গোটেই অঞ্চলটোক লুটি পুতি শেষ কৰি দিছিল এটা সময়ত। মই এই অঞ্চলৰ ল'ৰা, আৰু তেওঁলোকৰ যি ধৰণৰ ৰাজনীতি, কেৱল মাত্ৰ মিচিং লিডাৰসকলক দুই এপইচা দি কাম কাজ কৰাই গোটেই বিষয়বস্তুটো, চাওক মই কৈ আছোঁ, মোৰ বৰ্তমান সময়ত আমি উন্নয়ন দেখিছোঁ, আমি মিচিং ৰাজ উন্নয়নৰ পক্ষপাতি, সেই কথা স্পষ্ট। মই কংগ্ৰেছৰ বক্তব্য কোনোবাই ৰাখিব বিচাৰিব, আপুনি ৰাখিব বিচাৰিব? দাদা, আচলতে এই অনুষ্ঠানটো যে কৰিছে মিচিং লিডাৰজনক, এনেকুৱা লাগিছে, মই তেওঁক সন্মান জনাওঁ জনগোষ্ঠীয় নেতা হিচাপে, তেওঁ যে কৈ গ'ল দুই এজন নেতাক পইচা দি পেলাইনি আগতে চলি থাকে, তেওঁ আজি বিকি যোৱা যেনে অনুভৱ হৈছে। কিন্তু কথাটো এনেকুৱা হ'ব নালাগে, সমৰ্থনকৰণত ক'লে বিক্ৰী গ'ল, বিৰুদ্ধে ক'লে যেন তেওঁ মহান ব্যক্তি। তেওঁ যে চাওক, গণতান্ত্ৰিক দেশত আপুনি সমৰ্থনতো ক'ব পাৰে, বিৰুদ্ধেও ক'ব পাৰে, আপুনি তেওঁৰ বিষয়বোৰ কাউণ্টাৰ কৰক। তেওঁ ক'লে ভাল, আমি ক'লে দাদা কাল, তেওঁ কোৱাখিনি নহয় বুলি কওক, এশবাৰ নহয়, তেওঁ বিক্ৰী কৰিছে, মইতো সেইটো কথা নহয় কংগ্ৰেছৰ দিনত, তেওঁ যে বিক্ৰী কৰিছে আজি তেওঁ স্বীকাৰ কৰিছে, কিন্তু উপযুক্ত ব্যক্তিকেইজনে কৈ গ'ল উন্নয়নৰ কথা, দাদা উন্নয়নৰ কথা, আন্তঃগাঁথনিটো কৈ আছে, অকল আন্তঃগাঁথনি দাদা, উন্নয়নৰ কথা কৈ আছে দাদা, কংগ্ৰেছৰ দিনত একো হোৱা নাই বুলি কৈছে। 1947 চনৰ পৰা 2016 চনলৈকে দাদা কংগ্ৰেছ গভৰ্মেণ্ট আছিলে, মাত্ৰ 40,000 কোটি টকাৰ দাদা ধাৰ আছিলে, জানেনে? আপুনি আজি জানি দুখ পায় নে কি কৰিব নাজানো, আজি যদি আপোনাৰ বাচ্চা আছে, মানে মোৰ ভতিজা হ'ব আপোনাৰ বাচ্চাটো, এই জন্ম হ'লে মানে প্ৰায় 50,000 টকা ধাৰ মূৰত লৈ আহিছে। 1947 চনৰ পৰা 2016 চনলৈ কংগ্ৰেছৰ দিনত 40,000 কোটি টকা ধাৰ আছিলে দাদা, কিন্তু 16 চনৰ পৰা আজি 24 চনলৈকে 1,48,000 কোটি টকা ধাৰ আছে। এতিয়া শুনা পাইছোঁ এই যে 8 তাৰিখে আৰু 1,000 কোটি টকা ধাৰ ল'ব। আৰু এটা কথা এটা কওঁ, চাওক আজিৰ তাৰিখত অসমৰ মহিলাই অৰুণোদয় চিন্তা নকৰে, আঁচনিৰ চিন্তা নকৰে, লাখপতি বাইদেউৰ চিন্তা নকৰে, মহিলাসকলে কি চিন্তা কৰিছে জানে দাদা? এওঁলোকে যে কৈ আছে উন্নতি হৈছে, কংগ্ৰেছৰ দিনত ফ্ৰী চাউল দিয়া মাত্ৰ আছিলে 40 কোটি মানুহ, এতিয়া কিমান কোটি জানে দাদা? 80 কোটি মানুহ আছে, 80 কোটি মানুহ আছে, মানে বিজেপিয়ে উন্নতি কৰিছেনে পিছলৈ গৈছে, আপুনি কওক। ধাৰৰ কথাটো তেখেতে, মহিলাসকলৰ প্ৰতিনিধি আছে, আপোনাক অকণমান মই পিছফাললে গৈ লওঁ, আপোনালোকৰ বক্তব্য শুনো। আমাৰ যে তেওঁ কৈছে যে আমাৰ উদ্যমিতা আঁচনি, আমাৰ অৰুণোদয় আঁচনি, মই কৈছোঁ নাৰী শক্তি, আমি ইয়াত বহি আছোঁ, কিন্তু আমাৰ বিপক্ষ পক্ষত 50% আমাৰ প্ৰত্যেকৰ ঘৰতে নাৰী আছে, কিন্তু তেওঁলোকৰ ফালেতো এগৰাকীও নাৰী নাই। নাচিব, শুনক, নাচিব নাজানিলে চোতাল বেকা, তেওঁলোকে ৰাতি নানে, মানে তেওঁলোকে নাৰী জাতিক স্বাৱলম্বন হ'বলৈ নিদিয়ে। আপোনালোকে নাৰী জাতিক উন্নতিৰ শেখৰত নিব নিবিচাৰে, আপোনালোকে পৰ্দাৰ ভিতৰত ৰাখিব বিচাৰে নাৰী। আজি নাৰী ৰাষ্ট্ৰপতি বনিছে, শুনক, আপোনালোকৰ কথাটো আপোনালোকৰ এই প্ৰগ্ৰামে আপোনালোকক প্ৰমাণ কৰে যে নাৰী শক্তিক আপোনালোকে কি ক'লে, ৰাতি ওলাব নিদিওঁ। আমাৰ ইয়াত নাৰী শক্তিত বিজেপি চৰকাৰে দিনে ৰাতিয়ে
নিজৰ ভৰিত নিজে থিয় হ'বলৈ শিকাইছে। আমাক উদ্যমিতা আঁচনিৰ জৰিয়তে দুখীয়া দুখীয়া পৰিয়ালক নিজৰ ভৰিত থিয় হ'বলৈ শিক্ষা দিছে। আজি আমাৰ সাংসদ সকলোৱে কয় নিমাতি কইনা, কিন্তু আমাৰ সাংসদ এজন ভাল ডাইৰেক্টৰ হয়। ডাইৰেক্টৰক যেনেকৈ নেদেখি কিন্তু চিনেমাটো হিট হয়, আমাৰ সাংসদ তেনেকুৱা। আমাৰ বিধায়ক ডাইনামিক বিধায়ক। বিপক্ষত বহি থকা কংগ্ৰেছৰ যিসকল প্ৰতিনিধি তেওঁলোকক মই এটা কথাই সুধোঁ, তেওঁলোকে কৈ আছে যে বিজেপিয়ে কোনো উন্নয়ন কৰা নাই, তেওঁলোকে মিছা মাতি আছে। আজি তেওঁলোকৰ দ্বাৰাই মই ৰাইজকো কৈছোঁ, অকল তেওঁলোককে নহয়, ইয়াৰ আগতে যেতিয়া কংগ্ৰেছৰ প্ৰতিনিধি আছিলে ইয়াত, তেওঁ হয়তো তেওঁ হয় চেণ্ট্ৰেল মিনিষ্টাৰ আছিলে কংগ্ৰেছৰ ৰাণীন ডাঙৰীয়া, তেওঁৱে কৰিব পাৰিলেহেঁতেন। ইয়াত যোনখন মেডিকেল কলেজ হ'ল, কেঞ্চাৰ হস্পিটেল হ'ল, ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেল হ'ল, আপোনাৰ ধুনাহুতি দলং হ'ল, খাৰকাটি দলং হ'ল, কনভাৰ্চেশ্যন হল হ'ল, ডিষ্ট্ৰিক্ট লাইব্ৰেৰী হ'ল, গোটেই বাট পথবিলাক নৱীকৰণ কৰা হ'ল, যিমানখিনি উন্নতি হ'ল সেই উন্নতিখিনি তেওঁলোকে ৰাণীনৰ দিনত কিয় কৰিব নোৱাৰিলে? গুৰুত্বপূৰ্ণ প্ৰশ্ন। এইফালে দল সংগঠনৰ প্ৰতিনিধি আছে। নমস্কাৰ। কংগ্ৰেছ বিজেপিৰ এইবিলাক ঘৰুৱা কাজিয়া আমি চাই থাকিব নিবিচাৰোঁ, কাৰণ এটা কথা স্পষ্ট, আজি কংগ্ৰেছ কাইলৈ বিজেপি, কাইলৈ বিজেপি পৰখিলে কংগ্ৰেছ, কোন কেতিয়া ক'ত যাব নাজানো। এতিয়া মূল কথা হ'ল, মই টাই আহোম যুৱ পৰিষদত প্ৰতিনিধিত্ব কৰিছোঁ, লখিমপুৰ জিলাৰ কাৰ্যকৰী সভাপতি। মূল কথাটো হ'ল, অনুষ্ঠানটো আমাৰ লখিমপুৰৰ অনুষ্ঠান, লখিমপুৰৰ সমস্যাক লৈ ক'ব লাগিব। হয়, উন্নতি হৈছে, উন্নতি নাই হোৱা বুলি কোনো লখিমপুৰীয়া কোনো হাততালি বজাব নালাগে। শুনক, আপোনালোকে যদি অমিত খাব বিচাৰিছে তেতিয়াহ'লে হলাহল খাবলৈ প্ৰস্তুত থাকক, কাৰণ জুই খালে এঙাৰ হাগিবই লাগিব। মূল কথা, উন্নয়ন মানে যদি ৰাস্তা ঘাট হয়, ৰাস্তা ঘাটৰ উন্নয়ন হৈছে। ইয়াৰ পৰা মোৰ ঘৰটো 10 কিলোমিটাৰ দূৰত, মোৰ ঘৰৰ সন্মুখেদি 2 লেন গৈছে অসম মালাৰ অধীনত, আৰু সেই ৰাস্তাটো আজি মোৰ 40 বছৰ বয়স, কোনো এজন কিন্তু সাংসদ হওক বা কোনো এজন মুখ্যমন্ত্ৰীয়ে মোৰ ৰাস্তাটো আজিলৈকে গৈ পোৱা নাই, কিন্তু হিমন্ত বিশ্ব শৰ্মাই কামৰ আৰম্ভণি কৰিছে, প্ৰধানমন্ত্ৰী মহোদয়ে আধাৰশিলা স্থাপন কৰিছে। বনাই হ'লে নাই, হ'ল, বনালে নাই, বনা, মই তাকে কৈ আছোঁ, বনাবলৈ আৰম্ভ কৰিছে। আৰু ইয়াৰ লগে লগে মই এটা কথা কৈছোঁ যে টাই আহোমৰ, আমাৰ টাই আহোম জাতিটোৰ কেইবাজনো মন্ত্ৰী বিধায়ক আমি পাইছিলোঁ, কিন্তু আজিলৈকে আমাৰ লখিমপুৰ জিলাত টাই আহোমৰ যিসমূহ জাতীয় বীৰ আছে তেখেতসকলৰ প্ৰতিষ্ঠিত কৰা কিন্তু আমি দেখা পোৱা নাছিলোঁ। কিন্তু বৰ্তমানৰ যোনজন সাংসদ মানৱ ডেকাৰ দিনত চাউলুং চুকাফাৰ প্ৰতিমূৰ্তি স্থাপন হৈছে, বীৰ লাচিত সেনাৰ, বীৰ লাচিত বৰফুকনৰ মূৰ্তি স্থাপন হৈছে আৰু জয়মতী উদ্যান কৰিবলৈ গৈ আছে। কিন্তু তাৰ লগে লগে আমাৰ এটা কথা শুনি দুখ লাগে যে নৰেন্দ্ৰ মোদীয়ে খানাপাৰা ফিল্ডত ডিঙিৰ ফুলাই ভাষণ দিছিল যে অতি সোনকালে তেখেতসকলে 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিব, কিন্তু সেয়া কেৱল বিশ্বাস আৰু আশ্বাসতে আমাক আশ্বাস দিছিলে, আমি বিশ্বাস কৰিছিলোঁ, আৰু সেই বিশ্বাস লৈ বৰ্তমানলৈকে আহোম জাতিটোৱে বাট চাই ৰ'ল, কিন্তু আজি পৰ্যন্ত সেই জনজাতিকৰণ নকৰিলে। ধন্যবাদ। যিটো আপোনাৰ অনুষ্ঠান, ইয়াত আচলতে যেতিয়া আমাৰ জনগোষ্ঠীয় যেতিয়া নেতৃত্ব এগৰাকীয়ে কি পালোঁ কি হেৰুৱালোঁ যেতিয়া কথা ক'লে, সেই কথাতে যেতিয়া এটা ৰাজনৈতিক দলে যেতিয়া উভতি তেওঁক যেতিয়া যিটো অপমানমূলক কথা ক'লে, তাত আমি দুখ পাইছোঁ, কাৰণ সকলো ৰাজনৈতিক দলে দল সংগঠনৰ কথাখিনি বুজিব লাগে, কোনে কি কৈছে। হয়, মই কিবা পাইছোঁ মই ক'ম, যে মই বিজেপিৰ দিনত মই উন্নয়ন পাইছোঁ, যদি মই উন্নয়ন পাইছোঁ বুলি ক'ম, মোৰ মনৰ কথা। তেতিয়া মোক যদি তেওঁলোকে এটা ৰাজনৈতিক দলে সমালোচনা কৰে, সেইটো ভাল নহয়, কিন্তু সেইটো ভাল লক্ষণ নহয়। এতিয়া দ্বিতীয় কথা হ'ল, বিজেপিৰ দিনত হিন্দু সমাজে কিন্তু বহুতখিনি পাইছে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নৰেন্দ্ৰ মোদীৰ দিনত বহুত আজি সকাহত আছে বিজেপি গভৰ্ণমেণ্টৰ দিনত। এতিয়া কংগ্ৰেছৰ দিনত কিন্তু কয় আমি 60 বছৰত কি কৰিলোঁ। এতিয়া কংগ্ৰেছে 60 বছৰত 60টাতকৈ ডাঙৰ ডাঙৰ ঘোটালা কৰিলে, নেহেৰু দিনত জীৱ ঘোটালা কৰিলে, তেওঁলোকে জানে নাই, সুধকচোন। আজি কংগ্ৰেছে প্ৰতিষ্ঠাপকজনৰ নামেই নাজানে। লখিমপুৰত এতিয়া অৰাজকতাটো নাই, আগতে আছিলে আপুনি অৰাজকতাৰ সৃষ্টি, যোনে যিফালে পাইছে থপিয়াইছে মেলিছে লৈছে। আগত আছিলে লখিমপুৰত সূতা কম্বল কোনে ক'ত গৈ দলিয়াব, সেইটো ৰাজনীতি আছিলে। এতিয়া কিন্তু সূতা কম্বলৰ ৰাজনীতি নাই, এতিয়া হ'ল মানুহে সকলোৱে বুজি পাইছে। এতিয়া তাৰ বাবে কৈছোঁ যে এতিয়া ৰাইজে সজাগ হৈছে, এতিয়া ৰাইজক আৰু সেই হেৰি কথা কৈ লাভ নাই। আৰু আমি ভাবোঁ যে এই চৰকাৰখনে সুশাসন দিছে কাৰণে সমগ্ৰ অসমৰ ৰাইজে বিজেপিকে ভোট দিব লাগে। মই সদৌ অসম গৰিয়ামৰীয়াৰ ফালৰ পৰা আজি এই অনুষ্ঠানটিক প্ৰথমতে শুভেচ্ছা জনাইছোঁ, আৰু বিশেষকৈ মই স্পষ্টকৈ এটা কথা ক'ব বিচাৰিছোঁ, বৰ্তমান চৰকাৰখনে আমাৰ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদক বৰ্তমান সময়ত যোনটো এটা আৰ্থ সামাজিক জৰীপৰ কাম ব্যৱস্থা কৰিছে, ইতিমধ্যে এই কাম আৰম্ভ হৈছে, তাৰবাবে মই চৰকাৰখনক ধন্যবাদ জ্ঞাপন কৰিছোঁ।
দ্বিতীয়তে আমাৰ প্ৰদান বৰুৱা ডাঙৰীয়াই কি ক'ব কি কৰিছে বুলি ক'লে আমাৰ লক্ষীমপুৰ ঈদগাহ ফিল্ডখন আপুনি চাব, এখন আমাৰ খিলঞ্জীয়া অসমীয়া মুছলমানৰ এখন ঈদগাহ ফিল্ড হয়। তাত তেখেতে এটা মানে বৃহৎ এটা পুঁজি আগবঢ়াইছে আৰু তাত এটা অফিচ ঘৰ বনি আছে। দ্বিতীয়তে আমাৰ খিলঞ্জীয়া মুছলমানৰ এখন কবস্থান আছে ইয়াত। আমাৰ স্থানীয় বিধায়কজনে নিজে পদক্ষেপ লৈ মেলি তাত যি পানীৰ ব্যৱস্থা আছিলে তাত এটা ডাঙৰ ৰাস্তা বনাই দিছে। দ্বিতীয়তে মই বৰ্তমান চৰকাৰখনৰ প্ৰদান বৰুৱা ডাঙৰীয়াৰ যি কাম, সেই কামক আমি সদৌ অসম গৰীয়ামূৰীয়া দেখি জাতীয় পৰিষদৰ ফালৰ পৰা আমি তেখেতক বুলি ক'ব লাগিব।